এই যোগাৰখিনি দেখি আপোনালোকে নিশ্চয় ভাবিছে আজি কিবা এটা বনাবলৈ লৈছোঁ নহয়নে আৰু তাৰ আগতে এইখিনি লৈ লৈছোঁ এয়া পিঁয়াজ এয়া মানে গোটা নহৰু থেতেলিয়াই ল'ব লাগিব আৰু এইফালে আদা লগত আছে অমিতা আৰু ডাঙৰ চাইজৰ এটা বিলাহী পাতল পাতলকৈ কাটি লৈছোঁ আৰু বাকলিহঁতে এয়া নতুন আলু লৈছোঁ আৰু এইখিনি আজি বনাম ইয়াৰ লগত অমিতাৰ লগত মাংসৰ জুতি কোনে কোনে ভাল পায় জনাব লগতে জালুকো দিব লাগিব তাৰপিছতে আজি আকৌ এখন মানে বনাম যিহেতু দেওবাৰ হয় এয়া আলু আৰু মই বাৰীতে তুলি লৈছিলোঁ কেইডালমান খুতুৰা শাক আৰু জিলি মিলি শাক এনেকৈ মিলাই এইখিনি এইখিনি এখন ভাজি হ'ব আৰু আহক তেতিয়াহ'লে পলম নকৰি বনাবলৈ আৰম্ভ কৰোঁ ভাজিখিনি মই কেনেকৈ বনাইছিলোঁ সেইখিনি আপোনালোকক দেখুৱাবলৈ নহ'লে কাৰণ সেই সময়তে মোৰ ফোন এটা আহি গ'ল মই ফোনটো ৰিচিভ মানে কৰিবলগীয়া হ'ল আৰু তাৰপিছতে ভাজিখিনিটো হ'লেই এইফালে এয়া কেৰাহিত তেল দি ল'লোঁ আপোনালোকে যিমানটো পৰিমাণৰ তেল ব্যৱহাৰ কৰে সেইখিনি ব্যৱহাৰ কৰিব মই আজি অকণমান বেছিকৈ কৰিছোঁ মানে আজি কিবা মাংসত অকণমান যেন তেল বেছি লাগে তেনেকুৱা নিচিনাকৈ মানে বনাব বিচাৰিছোঁ আৰু এয়া পিঁয়াজখিনি কাটি লৈছিলোঁ সেয়া দেখুৱালোঁ সেয়াখিনি দিলোঁ আৰু লগতে থেতেলিয়াই লোৱা নহৰুখিনি দি দিছোঁ আৰু মই লগতে থেতেলিয়াই লোৱা এয়া যিখিনি আদা আছে আদা সেইখিনিও মই ইয়াত থেতেলিয়াই পেলাই ইয়াতে দি দিলোঁ আৰু গোটেই বস্তুখিনিতো প্ৰথম যোগাৰখিনি আপোনালোকক দেখুৱাই লৈছিলোঁ কি কি ব্যৱহাৰ কৰিম আচলতে আৰু এতিয়া এই মছলাখিনি আচলতে ভজাৰ ওপৰতে বহুত কথা এতিয়ালৈকেতো কোনো ধৰণৰ মছলা ব্যৱহাৰ কৰা নাই মই পিঁয়াজখিনি কিন্তু বহুত বেছি জ্বলিবলৈ নিদিওঁ বা ৰঙচুৱা হ'ব খাবলৈ নিদিওঁ দেই আৰু সেয়া দেখিছে নহয় নিমখ দিলোঁ হালধি দিলোঁ আৰু অকণমান ৰঙা যিটো আমাৰ কাশ্মীৰী জলকীয়া গুড়ি মই সেইটো ব্যৱহাৰ কৰিছোঁ মই একদম ৰঙচুৱা হ'লে খাবলৈ বেয়া পাওঁ সেইকাৰণে অকণমান ব্যৱহাৰ কৰিছোঁ দৰকাৰ হ'লে পিছত আকৌ অকণমান ব্যৱহাৰ কৰিম তাৰ পৰা যে দেখুৱাইছিলোঁ আপোনালোকক পাতল পাতলকৈ কাটি লোৱা ডাঙৰ বিলাহী এটা সেইখিনিও এতিয়া দিলোঁ এতিয়া এইখিনি আপোনালোকে ধুনীয়াকৈ ভাজিব লাগিব আৰু ইয়াতে এতিয়া মই মছলাখিনি এক চামুচ এক চামুচৰ জোখৰ ব্যৱহাৰ কৰিছোঁ এক চামুচ ধনিয়া গুড়ি এক চামুচ জিৰা গুড়ি আৰু এচামুচতকৈ অকণমান কম মিট মছলা গুড়ি ব্যৱহাৰ কৰিছোঁ আৰু আপোনালোকে যদি ইয়াতকৈও কম মছলা ব্যৱহাৰ কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকৰ ওপৰত নিৰ্ভৰ কৰিব আৰু এতিয়া মছলাখিনি ভাজি হোৱাৰ পিছতে ইয়াতে আমি মাংসখিনি দি দিলোঁ যিহেতু মাংস অলপ সৰহ আছিলে সেইকাৰণে আমি মছলাখিনি আজি এচামুচকৈ ব্যৱহাৰ কৰিছোঁ আৰু মাংস অনুপাতে আপোনালোকে মছলাখিনি ব্যৱহাৰ কৰিব আৰু এইখিনিতে আপোনালোক সকলোকে মোৰ স্বপ্নাই মোৰ স্বপ্না বৰ্ডলৈ নতুন এটা ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনালোঁ আৰু শুভ দুপৰীয়া সকলোকে আপোনালোক নিশ্চয় সকলো ভালেই আছে আৰু আপোনালোকৰ আশীৰ্বাদত আমিও সদায় ভালেই আছোঁ চৰমানলৈকে আৰু আশীৰ্বাদ সদায় কৰিব যাতে সদায় ভালে থাকিব পাৰোঁ আৰু আপোনালোকেও সুস্বাস্থ্যৱান হৈ থাকক নিৰোগী হৈ ৰাখক থাকক নিজকে মানে সুৰক্ষিত কৰি ৰাখিব তাৰপিছতে এয়া অমিতা আৰু আলু দি দিলোঁ আলু আজি মই কিন্তু গোটেইখিনি বাকলি গুচোৱা নাই মাজে মাজে নতুন আলু যিহেতু সিজিবলৈও বেছি সময় নালাগে আৰু এই নতুন আলু বাকলিটো সতেহে কিবা খাই ভাল লাগে অমিতাও বেছি দিয়া নাই মই পাতল অলপ পাতল পাতলকৈ কাটি পেলাই দিছোঁ দি পেলাই এইখিনি এতিয়া খুব ভালকৈ ভাজিব লাগিব মাংসখিনি বহাই থকাৰ লগতে এতিয়া দাইল অকণমান বহাই লওঁ আৰু ভাজিখিনি বহাওঁতে আচলতে ফোন এটা আহি গ'ল যাৰ কাৰণে মই সেইখিনি ভিডিঅ' কৰিব নোৱাৰিলোঁ ফোনটো ৰিচিভ কৰিবলগীয়া হ'ল একদম মানে আৰ্জেণ্ট কল এটা আছিলে আৰু তাৰপিছতে এতিয়া মাংস বনালোৱেই ভাবিছোঁ দাইল অকণ নবনাওঁ যিহেতু খুতুৰা শাকৰ ভাজিও আছে ভাবিছিলোঁ মাংস নবনাওঁ কিন্তু কি হ'ব নবনাওঁ বুলি ক'বলৈহে পাছত খাবৰ সময়ত দাইল নবনালা নেকি না দাইল নাই নেকি ইত্যাদি ইত্যাদি কথাবিলাক আহি পৰে যিমান যি বনালেও আমাৰ ঘৰত দাইলকণ বনাবই লাগিব সেইকাৰণে এতিয়া ভাবিলোঁ অমিতা মাংসত দিছিলোঁ যে তাৰে অকণমান অমিতা থৈ দিছিলোঁ দাইলতে অমিতাকণ দি পেলাই দাইল অকণমান বহাই লওঁ খালে খাব আৰু তথা নে নেখালে মানে কি গধূলিলৈ থাকি যাব তেনেকৈ এতিয়া দাইলখিনিও বহাই লওঁ এতিয়া গেছটো আপোনালোকে ল'ত মেদ মানে ল' ল'ত ৰাখি দিব আৰু এয়া দেখিছে নহয় মাংস ভাজি থাক আছোঁ আৰু অমিতা ইতিমধ্যে আধা সিজা হৈছেগৈ আৰু ইয়াতেতো মই মছলা সকলোবিলাক ব্যৱহাৰ কৰিলোৱেই আৰু যিহেতু অমিতাত মানে এনেকৈ দি বনালে অকণমান জালুক হ'লে ভাল লাগে নহয় জানো আৰু মই যেতিয়া ব্যৱহাৰ কৰিম তেতিয়া আপোনালোকক দেখুৱাই দিম আশা কৰোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব বুলি আৰু যিসকলে এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেখেতসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু যিসকলে ফেচবুকত মোৰ এই ভিডিঅ'টো চাব তেওঁলোকে মোক ফ'ল' কৰি ল'বলৈ আশা ৰাখিলোঁ যদি ইউটিউবত আহে আপোনালোকে ইউটিউবত ছাবস্ক্ৰাইব কৰিব আৰু লগতে ফেচবুকত মোক ফ'ল' কৰিব আৰু এয়া এতিয়া দেখিছে নহয় কিমান ধুনীয়া এটা ৰং ওলাই আহিছে চক যদি আপোনালোকে এনেকৈয়ে খাওঁ বুলি ভাবে এনেকৈয়ে ৰাখি দিব পাৰে ইয়াতে গোটেই গোটেইখিনিয়ে সম মছলা ব্যৱহাৰ কৰি লব আৰু মই মাংস এনেকৈয়ে ভাল পাওঁ আৰু এয়া দেখিছে নহয় অকণমান জালুকীয়া গুড়ি ব্যৱহাৰ কৰিছোঁ দেই একদম আধা চামুচতকৈও কম মই জালুক গুড়ি ব্যৱহাৰ কৰি লৈছোঁ আৰু ইয়াতে আধা চামুচৰ জোখৰ মই চিলি ফ্লেক্স ব্যৱহাৰ কৰিছোঁ মই জলকীয়া গুড়ি দিয়াতকৈ আচলতে এনেকৈ চিলি ফ্লেক্সটো দিলে খাই বেছি ভাল পাওঁ এয়া আধা চামুচ গৰম মছলা ব্যৱহাৰ কৰিলোঁ আৰু মই মাংস জোল বনোৱাতকৈ এনেকৈ শুকানকৈ আৰু অলপ ডাঠ গ্ৰেভি নিচিনাকৈ বনালেহে খাই ভাল পাওঁ তেনেকৈয়ে আচলতে মই বনাবলৈ চেষ্টা কৰিছোঁ আৰু আপোনালোকে যদি এনে প্ৰত্যেকেতো অমিতা দি বনাই খায়েই নহয় জানো মই বনোৱা পদ্ধতিটোৰো আপোনালোকে এদিনমান বনাই খাই চাবচোন নিশ্চয় ভাল পাব আৰু এয়া দেখিছে নহয় আলু এটুকুৰা ভাঙি চালোঁ আৰু আমাৰ মাংস আজি হৈয়ে গ'ল আহক দুপৰীয়া থালিখন আপোনালোকলৈ সাজু কৰি দিওঁ এয়াই আছিল আমাৰ থালিখন আলু পিটিকা চানা চাটনি খুতুৰা শাকৰ ভাজি মাংস অমিতা দিয়ে আৰু দাইল অমিতা দিয়ে